নমস্কাৰ, মই বিংকু। মোৰ চেনেলৰ সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ চিজি আলু পৰঠা একেবাৰে সহজভাৱে। আহক এই ৰেচিপিটো চাই লওঁ। ইয়াত মই লৈছোঁ আটা এক বাতি, ইয়াত লৈছোঁ এখন মই কাঁহী। এতিয়া ইয়াতে মই দি দিম আটা। ইয়াত দিছোঁ এয়া সোৱাদ অনুসৰি নিমখ আৰু অলপ দি দিছোঁ ঘি। এইখিনি মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। ইয়াতে দিম পানী। এয়া মই আটাখিনি মঠি ল'লোঁ। ইয়াত লৈছোঁ বইল আলু। বইল আলুখিনি মই অলপ ৰুকি ল'ম। এয়া মই গোটেইখিনি আলু ৰুকি ল'লোঁ। ইয়াতে লৈছোঁ পিঁয়াজ, ধনিয়া পাত, জলকীয়া, এইখিনি মই চপ কৰি ল'ম মিহিকৈ। এয়া গোটেইখিনি মই মিহিকৈ চপ কৰি ল'লোঁ। লৈ এতিয়া মই প্লেট এখনত উলিয়াই ল'ম। ইয়াতে লৈছোঁ এটা কেৰাহী। এতিয়া মই গেছটো জ্বলাই দিছোঁ। এয়া মই কেৰাহীটো ভালদৰে গৰম কৰি ল'ম। লৈ এতিয়া ইয়াতে মই দিম ৰিফাইন তেল। এয়া মোৰ তেল গৰম হৈ গৈছে। এতিয়া ইয়াতে মই দি দিম পিঁয়াজ, জলকীয়া আৰু ধনিয়া পাত, এইখিনি মই ভালদৰে লৰাই দিম। ইয়াতে দিম বইল আলু। ইয়াতে দিম সোৱাদ অনুসৰি নিমখ। ইয়াতে দিম হালধি পাউডাৰ। ইয়াতে দিম ধনিয়া পাউডাৰ। ইয়াত দিম ৰঙা জলকীয়া পাউডাৰ। ইয়াতে দিছোঁ অলপ গৰম মছলা। ইয়াতে দিম অলপ চাট মছলা। এইখিনি মই গোটেইখিনি ভালদৰে লৰাই দিম।
এইখিনি মই গোটেইখিনি ভাজি ললোঁ ভালদৰে। এইখিনি মোৰ গোটেইখিনি ভাজি হৈ গ'ল। মই এটা বাউলত উলিয়াই লৈছোঁ। লৈছোঁ মই চিজখিনি অলপ ৰুকি লৈছোঁ। এয়া মই আটাৰ সৰু সৰুকৈ বল বনাই ল'ম। এয়া মই আটাৰ ডোটো ৰুটি আকাৰত বনাই ল'ম। এয়া মই লুচি আকাৰত দি লৈছোঁ। লৈ এতিয়া ইয়াতে মই দিম এয়া পুৰ, ইয়াতে দিম এয়া চিজ। এয়া মই পুৰ ভৰাই ল'লোঁ। লৈ কেইটা মই বাকীকেইটাও বনাই ল'ম একেলগতে। এয়া মই গোটেইখিনি বনাই ল'লোঁ। ইয়াত লৈছোঁ এখন বেলনা। এতিয়া মই এটা এটাকৈ বেলি ল'ম গোটেইখিনি। ইয়াতে লৈছোঁ এখন ফ্ৰাইং পেন। এতিয়া ইয়াতে মই দি দিম ৰুটিখন। ইয়াতে দিম অলপ ঘি। এয়া মোৰ এটা ছাইড হৈ গ'ল। এয়া মই আনটো ছাইডে উলিয়াই দিম। এয়া মোৰ ৰেডি হৈ গ'ল চিজি আলু পৰাঠা। মই বাকীখিনিও ভাজি ল'ম। এয়া মোৰ ৰেডি হৈ গ'ল চিজি আলু পৰঠা। এই পৰঠা যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে মোৰ চেনেল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।